हेलो फ्रेंड्स पुनर्बार आपनलोक स्वागतम जानाइछो 28 तारिखत होइ जुवा जेतु आपनर ग्रेड 3 रे इवनिंग शिफ्ट आसिल एटो मेमोरी बेस्ड किसुमान क्वेश्चन आपनर 45 मान क्वेश्चन आलोचना करिम गतिके आपनलोके भिडियोटि स्किप नकरा कय चाहि थाकक आरो कोनोबा एटा जदि आपनलोके भूल पाय कमेन्ट करि जनाबो एक नम्बरते दिया आसे आपनलोके साबो पारे भारतर निर्वाचनत प्रथम नटा केतिया व्यवहार करा होइसिल 2013 सनर आरम्भ हुई खो खो खेल आटो लोट कई जन सदस्य बहि थके आपनलोके जुदी उत्तर जाने एटो आपनलोके कमेंट करी कमेंट जनाबो तार पिसत आपुनी साबो पारे अनाम नित्य कौन राज्यर आसिल केरेला आरो प्रथम अखमिया बोलछबी अभिनेत्री कौन आसिल आइदेव हंदिक आपनार प्रथम अखमिया बोलछबीर अर्थात जयमती जीटो आसिल जयमतीर अभिनेत्री आसिल आरो आपनार 5 नम्बरत आसे तीर्थंकर कौन धर्मर आसिल एटो आपनार जैन धर्म आरो भारतर राष्ट्रीय गस कि बटगस भारतर राष्ट्रीय गस बटगस आरो एबोर क्वेश्चन आपनलोके पढ़ि राखिबो जेहेतु अहा সন্মুখত আপোনাৰ DISSৰ নন টেকনিকেলৰ এক্সাম আছে আহিব পাৰে এই ধৰণৰ কুৱেশ্যন আপোনালোকে চাই ৰাখিব তাৰপিছত 7 নম্বৰত দিয়া আছে আৰ্জেণ্টিনাৰ ৰাজধানী কত এইটো আপোনাৰ বিউনাস এয়াৰ্ছেছ আপোনালোকে এইটো চাই ল'ব তাৰপিছত লাইহাৰোৱা নৃত্য কোন জনগোষ্ঠীৰ হয় এইটো মেথেই জনগোষ্ঠীৰ হয় তাৰপিছত 9 নম্বৰত দিয়া আছে জুবিন গাৰ্কে নিজে অভিনয় কৰা চিনেমাখন কি আছিল মিছন চাইনা আছিল আপোনাৰ জুবিন গাৰ্কে অভিনয় কৰা প্ৰথম চিনেমাখন স্বৰাজ মোৰ জন্মগত অধিকাৰ কোনে কৈছিল এইটো বাল গংগাধৰ তিলকে কৈছিল তাৰপিছত 11 নম্বৰ কুৱেশ্যনত চাব পাৰে পানীপথৰ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল এইটো 1556 চনত হৈছিল আৰু সুপ্ৰিম কোৰ্টৰ প্ৰথম মহিলা ন্যায়াধীশগৰাকীৰ নাম কি আছিল ফাতিমা বিবি আৰু ভোটদানৰ বয়স 21ৰ পৰা 18 বছৰ কেতিয়া কৰা হৈছিল এইটো 1989 চনত কৰা হৈছিল তাৰপিছত আপোনাৰ কলকাতাৰ পৰা দিল্লীলৈ ৰাজধানী স্থানান্তৰ কৰা হৈছিল কেতিয়া এইটো 1911ত আৰু আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ মুখ্য কাৰ্যালয় ক'ত এইটো হাগো তাৰপিছত ভাৰতৰ লুনিয়া পানীৰ হ্ৰদ ক'ত আছে এইটো গুজৰাটত আছে আৰু পাইকাং এয়াৰপোৰ্ট ক'ত আছে আপোনাৰ এইটো ছিকিমত আছে তাৰপিছত 24 নম্বৰ কুৱেশ্যনত দিয়া আছে খাংগাপোৰ্ট ক'ত আছে এইটো ইম্ফলত আগৰতলা ছিকিম তালে গ্যাংটক ডিমাপুৰ তাৰপিছত টেলিগ্ৰাফ কোনে আৱিষ্কাৰ কৰিছিল টেলিগ্ৰাফ আৱিষ্কাৰ কৰিছিল স্যামুয়েল মার্স আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন জিলাং সংলগ্ন নকৰে কোন জিলাক সংলগ্ন নকৰে মুৰিগাঁও জিলা তাৰপিছত আপোনালোকে চাব পাৰে 28 নম্বৰ তিনিটা সংখ্যাৰ পি কিউ লসাগু লসাগু হলে পি কিউর লসাগু কিমান হব এটো উত্তরটো আপোনালোকে জানিলে কমেন্ট করে কমেন্টত জানাবো অলিম্পিকৰ চিহ্নটো কেইটা গোলক থাকে এটো 5টা গোলক থাকে বংগাংশত লিখা এটো আপুনি বংগাংশত লিখিলে এনেকেই হব তাৰপিছত আপোনাৰ 31ত দিয়া আছে আপোনাৰ এটো এটা রিজনিং দিয়া আছিল আপুনি চাব পাৰে 7/11/1931 আপোনাৰ হোৱাটছনত কি হ'ব এইটো 47 তাৰপিছত 76 তিনিৰে হৰণ কৰিলে বাঘহেক কিমান থাকিব এইটো আপোনাৰ বাঘহেক থাকিব 1 তাৰপিছত আপোনালোকে চাব পাৰে 33 নম্বৰত দিয়া আছে এটা ত্ৰিভুজৰ কোণসমূহ এইটো অনুপাতত দিয়া আছে ডাঙৰ আৰু সৰু কোণটোৰ পাৰ্থক্য কিমান হ'ব 144 আৰু 21 নম্বৰত দিয়া আছে 5টা ক্ৰমিক সংখ্যাৰ যোগফল যদি 190 হয় সৰু সংখ্যাটো কি হ'ব এইটো যিটো আপোনাৰ 4টা অপশ্যন দিয়া আছিল তাৰ ভিতৰত যদি 14 আছিল আপোনাৰ এইটো ৰাইট আনচাৰ আপুনি চাব পাৰে 35ত চিপাঞ্জি নল গাহৰি নাহৰ ফুটিকীয়া বাঘ এহেঙীয়া গড় কোনটো
ভাৰতৰ থলুৱা নহয় এইটো চিম্পাঞ্জি। তাৰপিছত বায়ুমণ্ডলৰ চাপ জোখা যন্ত্ৰটো কি বেৰোমিটাৰ আপোনালোকে 37 নম্বৰ কুৱেশ্যনত চাব পাৰে। এইটো আটাইতকৈ অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰটো কি এইটো ডিপগৈ। তাৰপিছত আন এটা ৰিজনিং মেথছত দিয়া আছিল আপোনাৰ ৰুট অভাৰ ইমান ইয়াৰ মান কিমান হ'ব 31। তাৰপিছত 39ত এটা চকা 1000 পাক গুৰুত্বে যদি অতিক্ৰম কৰে 22 কিলোমিটাৰ এই চকাটোৰ ব্যাসাৰ্ধ কিমান হ'ব আপোনালোকে উলিয়াই চাব। এইটো ইমান মিটাৰ হয় আপোনালোকে উলিয়াই কিমান হয় আপুনি কমেণ্টত জনাব। তাৰপিছত 40 নম্বৰত দিয়া আছে NEFA সম্পূৰ্ণ ৰূপটো কি নৰ্থ ইষ্ট ফৰেণ্টিয়াৰ এজেঞ্চি। তাৰপিছত 41ত দিয়া আছে মালগুৰি ডেইজি কোনে লিখিছিল এইটো আৰ কে নাৰায়ণে লিখিছিল। আৰু ইউনেস্কোৰ দ্বাৰা স্বীকৃত অসমৰ ঐতিহাসিক ক্ষেত্ৰখন কোনটো অসমৰ ঐতিহাসিক ক্ষেত্ৰটো কোনখন এইটো কাজিৰঙা। আৰু ইয়াৰ এছিয়াৰ মুখ্য কাৰ্যালয় ক'ত আছে চেপাং মালয়েছিয়াত আপোনাৰ ইয়াৰ এছিয়াৰ আপোনাৰ মুখ্য কাৰ্যালয় আছে। আৰু 44ত দিয়া আছে কেৰেট একক জোখত যোগ কিহৰ কিহত কৰা হয় এইটো আপোনাৰ গোল্ড ধনত কৰা হয়। আপোনালোকে 44 কুৱেশ্যন আপোনালোকে মেমৰি বেছ কুৱেশ্যন আপুনি জানিব পাৰিলে যিটো আপোনাৰ গ্ৰেড 3ৰ ইভিনিং শ্বিফ্টত আহিছিল। আপোনালোকে যদি কিবা ভুল পাইছে আপুনি কমেণ্টত জনাব। যদি ভিডিঅ'টো ভাল লাগিছে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে নিজৰ স্ক'ৰটো চাব পাৰে কিমান পাব। থেংক ইউ।